नमस्कार न्यूज 18 অসম নর্থ ইষ্টৰ বিশেষ এই সম্প্ৰচাৰলৈ আপোনাক স্বাগতম জনাইছো আৰু যিহেতুকে হাওৰৰ দুৰ্গোৎসৱলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু তেনে অৱস্থাত এতিয়া প্ৰতিখন পূজা মণ্ডপত ভীষণ ব্যস্ততা দিনে নিশা একাকাৰ কৰি এতিয়া পূজা মণ্ডপ সমূহত কাম চলিছে কিয়নো হাওৰৰ দুৰ্গা দেৱীক ষষ্ঠীৰ বেদিত প্ৰতিষ্ঠা কৰিবলৈ মাজত মাত্ৰ আৰু দুটা দিন আৰু তেনে অৱস্থাত এতিয়া দেখিব পোৱা গৈছে সেই সকল কলাকুশলি শিল্পীৰ এতিয়া ব্যস্ততা বাঢ়িছে আমি উপস্থিত আছো আটগাঁও সার্বজনীন পূজা মণ্ডপস্থলীত আকর্ষণীয় সুন্দরপদ এক চমকপদ এইখন পূজা মণ্ডপে এইবারও দেখিবলৈ পাওয়া গৈছে বিশেষ এটা মাত্রা বহন করিব স্বাভাবিকতে প্রতিগৰাকী ভক্ত দর্শনার্থীক আগমন ঘটিব এইখন পূজা মণ্ডপলৈ আমি বাহির ভাগৰ ভিতর ভাগৰ পূজা মণ্ডপখনৰ সামগ্রিক সকলোবোৰ দৃশ্য দেখুৱাম নিউজ 18 অসম নর্থ ইষ্ট দর্শকক প্রথমে লৈ যাব বিচাৰিছো আমি পূজা মণ্ডপস্থলীর ভিতর ভাগলৈ আৰু কি ধৰণে আটক ধুনীয়াকৈ এইবাৰ চমকপ্ৰদভাৱে সজাই তোলা হৈছে এই পূজা ভাগ গতিকে আমি পোনপ্ৰথমে আহিছো পূজা মণ্ডপস্থলীৰ ইয়া দেৱীৰ ওচৰলৈ আৰু দেৱীৰ ওচৰলৈ আহি আমি দেখুৱাব বিচাৰিছো আচলতে ইয়া দেখিব পোৱা গৈছে শাৰদীয় ৰাণী মা দুৰ্গাৰ প্ৰতিমা আৰু এই প্ৰতিমা আমি সাধাৰণতে দেখি অহা সেই মাটিৰে নিৰ্মাণ কৰা এই প্ৰতিমা নহয় বিপৰীতে দেখিবলৈ পোৱা গৈছে ইকো ফ্ৰেণ্ডলিভাৱে নিৰ্মাণ কৰা এই প্ৰতিমা এইবাৰ নিৰ্মাণ হৈছে বাহৰ সৰু সৰু দেখিব পোৱা হৈছে অতি সৰু সৰুকৈ বাহৰ পাতি ইয়াত লগোৱা হৈছে আৰু সেই ধৰণে দেৱী প্ৰতিমা সজাই তোলা হৈছে আমি যদি মন কৰোঁ তেতিয়াহ'লে দেখিব পোৱা গৈছে দেৱীৰ মূৰৰ ওপৰৰ অংশখিনি তাত সৰু সৰু চামুচ লগোৱা হৈছে যিসমূহ আচলতে চামুচ বাহৰ সেইসমূহ চামুচ ইয়াত খোদিত কৰা হৈছে অৰ্থাৎ ক'ব পাৰি যে এই ধৰণে আচলতে সামগ্ৰিকভাৱে শাৰদীয় ৰাণী মা দুৰ্গাৰ প্ৰতিমাখন এইদৰে নিৰ্মাণ কৰা হৈছে সুন্দৰকৈ সাজি তোলোৱা হৈছে আৰু প্ৰায় মাজত মাত্ৰ দুটা দিন বাকী থকা অৱস্থাত এতিয়া এইদৰে ভক্তৰ আগমন ভক্তই দৰ্শনাৰ্থ কৰিব পৰাকৈ তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰিছে চালে চকুৰোৱা এক সুন্দৰ দৃশ্য এই মুহূৰ্তত দেখিব পোৱা গৈছে শাৰদীয় দুৰ্গা পূজাৰ এই প্ৰাকখনত আপোনাক উপভোগ কৰিব পৰাকৈ অধিক মনোৰঞ্জন দিব পৰাকৈ এয়া আটগাঁও সাৰ্বজনীন পূজা মণ্ডপস্থলীৰ দৃশ্য আৰু সাৰ্বজনীন পূজা মণ্ডপস্থলীৰ এইবাৰ অনন্য আৰু এককভাৱে তেখেতসকলে সাজি উলিয়াইছে এইদৰে মা দুৰ্গাৰ প্ৰতিমা সমান্তৰালভাৱে আমি দেখুৱাব বিচাৰিছো শাৰদীয় ৰাণী মা দুৰ্গাৰ প্ৰতিমাৰ সমান্তৰালভাৱে য'ত মূল পথেৰে আপুনি ভিতৰ ভাগলৈ সোমাই আহিব সেইখিনি সময়ছোৱাত দেখিব পোৱা যাব এটা বিশেষ মাত্ৰা আফ্ৰিকান ট্ৰেডিশ্যনেল বা ট্ৰাইবেল ওপৰত নিৰ্মাণ কৰিছে এটা বিশেষ থিম আৰু সেই থিমৰ ওপৰতে তেখেতসকলে এই ধৰণে আটক ধুনীয়াকৈ নিৰ্মাণ কৰিছে সেইসমূহ দেৱীৰ ৰথৰ সমুখ ভাগলৈকে লৈ যোৱা যিখন দুই কাষে থকা দেৱাল সেই দেৱালত দেখিব পোৱা গৈছে এটা বিশেষ মাত্ৰা মুঠৰ ওপৰত ক'ব পাৰি শিশুৰ পৰা বয়োজ্যেষ্ঠজনলৈকে সকলোৰে মন আকৰ্ষণ কৰি তুলিব পৰা এক অনন্য দৃশ্য এই মূৰত অভিভূত হৈ তুলিব চালে চকুৰোৱা এই দৃশ্যই নিশ্চয়ভাৱে সকলোকে আপ্লুত কৰিব আৰু বিশেষভাৱে সকলোকে হয়তো এই পূজা মণ্ডপলৈ আহিবলৈ দাবী কৰিব গতিকে আমি পুনৰবাৰ দেখুৱাইছোঁ সেই দৃশ্যাংশ এফালে ভিতৰ ভাগৰ মা দুৰ্গাৰ যিখন ৰথ সেই ৰথৰ দৃশ্য আৰু আনফালে যদি চোৱা হয় বাহিৰ ভাগত নিশাৰ ভাগত নিশ্চয়কৈ স্বাভাৱিকতে উজ্বলি উঠিব কাৰণ দেৱালসমূহত এই মুহূৰ্তত দিনৰ পোহৰতে এই দৃশ্য আৰু দিনৰ পোহৰৰ সমান্তৰভাৱে নিশা ইয়াক কি অপূৰ্ব এক সুন্দৰ মিশ্ৰণ দেখিব পোৱা হ'ব সেয়া কিন্তু কোৱাৰ কোনো ভাষা নাই উদ্যোক্তাসকল আছে আমাৰ সৈতে আমি তেখেতসকলৰ লগত কথা পাতিম সমান্তৰভাৱে আমাৰ সৈতে কাৰিকৰ তেখেতে কলিকতাৰ পৰা আহিছে আৰু কলিকতাৰ পৰা আহি তেখেতে এই কামভাগ কৰিছে আৰু গতিকে সেইখিনিতে আমি কথা পাতিম এই চেগতে পোনে পোনে আহিছোঁ আমি উদ্যোক্তাৰ ওচৰলৈ দেখিব পোৱা হৈছে যে পূজালৈ মাজত মাত্ৰ দুটা দিন বাকী থকা অৱস্থাত প্ৰায় সাজু হৈ উঠিছে আটগাঁও সাৰ্বজনীন পূজা মণ্ডপস্থলী আমাৰ পোনপ্ৰথমে আপোনালোকৰ চেনেলৰ যোগেদি আমি শাৰদীয় দুৰ্গা উৎসৱৰ শুভেচ্ছা জনাইছোঁ সমূহ অসমবাসী ৰাইজলৈ আৰু সমূহ অসমবাসী ৰাইজকে আহ্বান জনাইছোঁ যে আহক আপোনালোকে চাই ভাল পাব এটা নতুনত্ব অনাৰ চেষ্টা কৰিছোঁ যিখিনি মানে আপোনাৰ ধৰক আমাৰ পূজা আমি প্ৰত্যেক বছৰে কিবা নহয় কিবা এটা থিমত কাম কৰোঁ গতিকে এইবাৰ বিচাৰিছোঁ যে যিটো আমাৰ আফ্ৰিকান যিখিনি জনজাতীয় লোক তেখেতসকলৰ বেশভূষা বা তেখেতসকলৰ যিখিনি কালচাৰ সেইখিনি দেখুৱাৰ কাৰণে চেষ্টা কৰিছোঁ আৰু এইখিনি কৰি আছোঁ সকলোৱে আহি ভাল পাব চাই ভাল পাব আৰু মূৰ্তিৰ ওপৰত আমি কাম কৰিছোঁ মূৰ্তিটো আমাৰ ট'টেলি ইক' ফ্ৰেণ্ডলি হয় তাত আমি বাঁহ মাটি ইউজ কৰিছে অকণ বাৰু আৰু বাঁহৰ ইউজ হৈছে আৰু আপোনাৰ মানে ইউজ মেটেৰিয়েল ধৰক যেনেকৈ আইচক্ৰীম স্পুন সেইটোৰ পৰা আমি গোটেই ট'টেলি ইক' ফ্ৰেণ্ডলি আমি মূৰ্তি বনাইছোঁ খুব সুন্দৰ বনাইছোঁ চাই ভাল পাওঁ
কিমান দিনমান এই কাম চলি এই কামটো ধৰ আমাৰ টোটেল 3 মাহৰ পৰা চলি আছে 3 মাহৰ পৰা সম্পূৰ্ণভাৱে চলি আছে মোটামুটি 25 30 জন মানুহ কন্টিনিউ কাম কৰি আছে 3 মাহৰ পৰা দিনৰ পহৰতকে ৰাতি আৰু ৰাতি আলোকসজ্জা হ'ব আলোকসজ্জাৰ ওপৰত আপোনাক চাই বেছি ভাল পাব বহুতখিনি ভাল পাব আৰু লগতে আমাৰ এবাৰ আমাৰ কলিকতাৰ পৰা আমাৰ লাইভ আৰ্টিষ্ট আহি আছে তেখেতসকলে আকৌ জনজাতীয় যিটো কালচাৰ সিহঁতৰ যিখিনি মানে বেশভূষা এইটোতো আমাৰ দেখাইছোঁ তাৰ ওপৰত লাইভলি লাইভতো আমি দেখাম এইটো বছৰ আমাৰ মানে আৰ্টিষ্ট আহি আছে আৰ্টিষ্টে আমাৰ এই গোটেই তেখেতসকলৰ মানে কালচাৰখিনি দেখাব ক'ত তেখেতসকলে উপস্থাপন কৰিব আমাৰ ইয়াতে কৰিব পেণ্ডেলৰ ভিতৰতে হ'ব পেণ্ডেলৰ ভিতৰত আমাৰ ইয়াতে দেখাব বা বাহিৰত আমাৰ ষ্টেজ আছে ষ্টেজতো দেখাব এনেকুৱা আৰু আমি আন এগৰাকী উদ্যোক্তা আছে তেখেতৰ কথা কথাবলৈ চেষ্টা কৰিম পোনে পোনে আমি যিগৰাকী কাৰিকৰ সেই কাৰিকৰৰ ওচৰলৈ যাম এই মুহূৰ্তত কাৰণ এই গোটেই কামখিনি যদি চোৱা হয় তেতিয়াহ'লে দেখিব পোৱা গৈছে এইগৰাকী মোৰ হাতে থকা কলিকতাৰ কাৰিকৰ আৰু সেই তেখেতেই আচলতে গোটেই এটা পৰিকল্পনাৰে কাম কৰিছে কেনেকুৱা লাগিছে অসমৰ পূজা আপুনি এই ধৰণে আগবঢ়াব পাৰিছে কাম বহুত আচ্ছা লাগ ৰা হে মই কলকাতা সে হওঁ হ্যাঁ আৰু পহিলি বাৰ গুৱাহাটী মে কাম কৰ ৰা হওঁ বহুত বঢ়িয়া লাগ ৰা হে আৰু বাই হাৰ্ট কৰ ৰা হওঁ ইন লোগোকে সাথ জো কমিটি কা আদমী লোগ হে এসা অভি কমিটি জেসা নহীঁ হে পুৰা ফ্ৰেণ্ডলি হো গয়া হে और एकदम परिवार जैसे हो गया है अभी 3 महीना से हम लोग एक साल से काम कर रहे हैं हम लोग टोटल ये जो थर्मोकोल का मूर्ति देख रहे हो ये सब दूसरी जगह काम हुआ है एक महीना पहले काम करके वो रखा हुआ था अभी 2 महीना यहाँ पे 24 आदमी टाना काम कर रहा है पूरा और ये है अफ्रीकन कल्चर के ऊपर आदिवासियों के ऊपर ट्राइबल के ऊपर है और हम लोग भी जो यूज़ किया है वो भी कुछ कुछ चीज है फेंक देने वाला वही चीज हम लोग यूज किया है जो देवाल देखी एओ निश्चय अफ्रिकन जनजातीय हिसाब से माँ दुर्गा उपस्थापन करा हुआ है हाँ अफ्रिकन कल्चर के ऊपर ही माँ का रूप भी हम लोग वैसा ही दिया है परंतु माँ का रूप अलग होता है थोड़ा वो देवी है हम लोगों का इसलिए हम लोग वो इको फ्रेंडली वो चीज यूज करके हम लोग डेकोर किया है उसको वो भी कलकत्ता का ही आदमी आया था और यहाँ का मूर्ति जो बना है मिट्टी का जो मूर्ति बना है वो यहाँ का ही है निर्मल पाल है हाँ और बोलिए নিশ্চয়কৈ ধন্যবাদ জনাইছো আৰু এইদৰে আচলতে তেখেতৰ পৰিকল্পনা লৈ এই ধৰণে তেখেতৰ 3 মাহৰ যি প্ৰচেষ্টা সেই প্ৰচেষ্টাৰে আগবাঢ়িছে গতিকে চালে চুকুৰুৱা এয়া সামগ্ৰিক আঠগাঁও পূজা মণ্ডপস্থলীৰ বাহিৰ ভাগৰ আৰু ভিতৰ ভাগৰ আমি দৃশ্যাংশ দেখুৱাইছো ৱালসমূহত খোদিত কৰা সেয়া যি থাৰ্মকলৰ দৃশ্যাংশ আৰু লাইট দিলে আচলতে উজ্বলি উঠিব পৰাকৈ সেই দেৱালসমূহত খোদিত কৰা এইসমূহ দৃশ্যাংশই নিশ্চিতভাৱে আপোনাক মোক অথবা আপোনাৰ কণমানী শিশুটিক অধিক এক ৰঙীন কৰি তুলিব শাৰদীয় এই পূজাৰ সময়খিনি কাৰণ দেখিব পোৱা গৈছে চাৰিওকাষেই দেখিবলৈ পোৱা গৈছে উজ্বলি উঠিছে আৰু একেদৰে দেখিবলৈ পোৱা গৈছে এইদৰে ইয়াত থাৰ্মকলৰ জৰিয়তে সৰ্প লগোৱা হৈছে আৰু তাত যিসমূহ লাইট থাকিব সেই লাইটসমূহত দেখিব পোৱা যাব যে অধিক অনন্য এক মাত্ৰা দেখিবলৈ পোৱা যাব আৰু সমান্তৰালভাৱে দেৱালৰ দুই কাষে যদি আমি চাওঁ তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে আফ্ৰিকান জনজাতিৰ সেইসকল লোকক ইয়াত উপস্থাপন কৰা হৈছে মা দুৰ্গাৰ দেৱীৰ ৰথত থকাৰ সমান্তৰালভাৱে এটা কনচেপ্ট দিয়া হৈছে বাহিৰ ভাগত আৰু গতিকে এই সামগ্ৰিক এটা পৰিৱেশৰ মাজত এতিয়া ৰঙীন হ'বলৈ আগবাঢ়িছে শাৰদীয় দুৰ্গোৎসৱৰ এই মহাক্ষণখিনিত এতিয়া আঠগাঁও পূজা মণ্ডপস্থলীয়ে মই আন এগৰাকী উদ্যোক্তাৰ ওচৰলৈ যাম কিমানমান ব্যয় সাপেক্ষে এই গোটেই পূজাখন আগবঢ়োৱা হৈছে 28-30 লাখ বাজেট আমি চেষ্টা কৰি আছো যিহেতুকে এই মূৰলৈকে কোনো দৰ্শনাৰ্থী বা ভক্ত অহা নাই কিন্তু সঁহাৰি কেনেকুৱা ধৰণৰ পাব বুলি আশা কৰিব পৰা হৈছে এই মুহূৰ্তত আপোনালোকে ছ'চিয়েল মিডিয়াতো আপোনালোকে আৰম্ভ কৰিছে আপোনালোকৰ পূজা মণ্ডপ ভাগ লৈ যোৱাৰ গতিকে কেনেকুৱা ধৰণৰ সঁহাৰি পাৰিছে ছ'চিয়েল মিডিয়াত আমি পুৰা পোষ্ট ডালি আছো বেলেগ বেলেগ ছ'চিয়েল মিডিয়া যোনটো চেনেলছ আছে তাতে আমি তাতে ফটোছ ভেজি আছো তাতে তাৰ ফটোছ আপলোড কৰি আছে তাতে আৰু আমি ইয়াতে ফেন জ'নো বনাইছোঁ তাকে ভক্ত কিন্তু ভক্ত আহিব ইয়াতে চেল্ফি খিচিব মানে চেল্ফি পইণ্টো আছে তাতে এইদৰে এতিয়া সাজু হৈছে পূজা মণ্ডপস্থলী আৰু তেখেতসকলে মাজত মাত্ৰ এই দুটা দিন বাকী থকা অৱস্থাত এতিয়া সকলোৰূপে এতিয়া সৰ্বাংগত সুন্দৰ কৰি তোলাৰ কথা গুৱাহাটী মহানগৰীৰ প্ৰতিখন পূজা মণ্ডপৰ তুলনাত এখন পৃথক আৰু অনন্য পূজা মণ্ডপ কৰি তোলাৰ কাৰণে এইদৰে এতিয়া ব্যৱস্থা গ্ৰহণ কৰিছে আঠগাঁও পূজা মণ্ডপস্থলীয়ে ধন্যবাদ।